হেল্ল' ষ্টুডেণ্টছ তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে ডি গ্ৰীড বি এ ফ ছেমিষ্টাৰৰ নিউ চি বি চি এ চিলেবাছৰ অন্তৰ্গত এছামিছ অনাৰ্চৰ তৃতীয়খন কাকত অৰ্থাৎ অসমীয়া গদ্য সাহিত্য এই থাৰ্ড পেপাৰখনৰ পৰা পৰীক্ষাত আহিবলগীয়া গোটেই কিতাপখনেৰে কমন ইম্পৰটেণ্ট গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ গতিকে আজিৰ ভিডিঅ'টো তোমালোকৰ বাবে খুবেই দৰকাৰী হ'ব তোমালোকে ভিডিঅ'টোৱে একদম শেষলৈকে চাই যোৱা আৰু তোমালোকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই আজি মই তোমালোকক এছামিছ অনাৰ্চৰ বি এ ফৰ্থ ছেমিষ্টাৰৰ এছামিছ অনাৰ্চৰ তৃতীয়খন কাকত অসমীয়া গদ্য সাহিত্যৰ পৰা পৰীক্ষাত আহিবলগীয়া ওৱান আৰু টু মাৰ্কছৰ কুৱেশ্যন এনচাৰ লগতে ফাইভ এণ্ড টেন মাৰ্কছ লং কুৱেশ্যন আনচাৰ গোটেইখিনি প্ৰদান কৰিম গতিকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা এতিয়া মই প্ৰথমটো প্ৰশ্নৰ পৰা আলোচনা কৰিম প্ৰথমতে ওৱান মাৰ্কছৰ প্ৰশ্নখিনি আছে চোৱা মই কৈ দিওঁ অসমীয়া গদ্য সাহিত্য এই থাৰ্ড পেপাৰখনৰ পৰা তোমালোকে এইট্টি মাৰ্কছৰ কুৱেশ্যন আনচাৰ পাবা ঠিক আছে তোমালোকে এইট্টি মাৰ্কছৰ ভিতৰত ওৱান মাৰ্কছৰ তোমালোকৰ দহটা থাকিব ওৱান মাৰ্কছৰ প্ৰশ্ন দটা থাকিব টু মাৰ্ক্সৰ প্ৰশ্ন পাঁচটা থাকিব ফাইভ মাৰ্কছৰ প্ৰশ্ন চাৰিটা থাকিব টেন মাৰ্কছৰ প্ৰশ্ন চাৰিটা থাকিব আৰু তোমালোকে গম পাইছা যে তোমালোকৰ মানে অসমীয়া অনাৰ্চৰ মানে প্ৰথম কাকত হওক দ্বিতীয় কাকত হওক তৃতীয় কাকত হওক তোমালোকৰ ওৱান মাৰ্কছৰ প্ৰশ্ন দহটাই থাকিব টু মাৰ্কছৰ প্ৰশ্ন পাঁচটাই থাকিব ফাইভ এণ্ড টেন মাৰ্কছৰ প্ৰশ্ন চাৰিটাকৈহে থাকিব ঠিক আছে আৰু গম পাইছাই তোমালোকে যে লং কুৱেশ্যনত তোমালোকে অ'ৰ পাব গতিকে দৰকাৰী কথাখিনি মই কৈ দিলোঁ এতিয়া প্ৰথমতে প্ৰশ্নৰ ওপৰত আলোচনা কৰোঁ আমি থাৰ্ড পেপাৰৰ ওৱান মাৰ্কছৰ প্ৰশ্ন গোটেইখিনি আলোচনা কৰিম আজি ভিডিঅ'টোত তাৰপিছত টু মাৰ্ক্সৰ প্ৰশ্নও আছে তাৰপিছত তোমালোকৰ লং কুৱেশ্যন এনচাৰ আছে গোটেইখিনি আছে গতিকে একদম তোমালোকে ভিডিঅ'টো শেষলৈকে চাই যোৱা প্ৰথমটি প্ৰশ্ন ৰুক্মিণীৰ নাটৰ নাট্যকাৰ কোন ৰুক্মিণীহৰৰ নাটৰ নাট্যকাৰ আমি সকলোৱে জানো যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ হৈছে মানে ৰুক্মিণীৰ নাটৰ নাট্যকাৰ ভেৰি ভেৰী ইম্পৰ্টেণ্ট আৰু পৰৱৰ্তী প্ৰশ্ন ৰুক্মিণীহৰৰ নাটৰ মুখ্য নাৰী চৰিত্ৰটিৰ নাম কি ৰুক্মিণীহৰৰ নাটৰ মুখ্য নাৰী চৰিত্ৰটিৰ নাম হৈছে ৰুক্মিণী মই তোমালোকৰ প্ৰশ্নৰ উত্তৰবোৰে পঢ়ি পঢ়ি দি যাম যাতে তোমালোকৰ প্ৰশ্নৰ উত্তৰবোৰ মনত থাকক আৰু যাতে তোমালোকৰ পৰীক্ষাৰ সময়ত যাতে মনত ৰখাৰ কাৰণে সুবিধা হওক ঠিক আছে গতিকে চিন্তা নকৰিবা শেষলৈকে চাই যোৱা চোৱা তিনি নম্বৰ প্ৰশ্ন যে ৰুকিণীহৰৰ নাটত উল্লেখিত নগৰ খনৰ নাম কি পুৰণি কুৱেশ্যন পেপাৰত এই প্ৰশ্নটো আহি গৈছিলে ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ৰুক্মিণীহৰাৰ নাটত উল্লেখ নগৰখনৰ নাম হৈছে কুণ্ডিল কুণ্ডিল নগৰ ঠিক আছে মন্ত শিবা তাৰপিছত পৰৱৰ্তী প্ৰশ্ন চাৰি নম্বৰ যে ৰুক্মিণীৰ ককায়েকৰ নাম কি আছিলে চোৱা ৰুক্মিণীৰ ককায়েকৰ নাম আছিলে ৰুক্মবীৰ ঠিক আছে মন্তশিবা পৰৱৰ্তী প্ৰশ্ন যে ৰুক্মিণীৰ পিতৃৰ নাম কি পৌৰণিৰ কুৱেশ্যন পেপাৰত আহি গৈছিলে ভেৰি ভেৰি ইম্পৰ্টেণ্ট যে ৰুক্মিণীৰ পিতৃৰ নাম হৈছে ভীষ্মক ঠিক আছে মন ৰখিবা পৰৱৰ্তী প্ৰশ্ন ৰুক্মিণীৰ মাতৃৰ নাম কি আছিলে ৰুক্মিণীৰ মাতৃৰ নাম আছিলে সখী প্ৰভা ঠিক আছে সখী প্ৰভা এই প্ৰশ্নটো তোমালোকৰ পৌনিৰ কুৱেশ্যন পেপাৰত আহি গৈছিলে মানে টু মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিলে যে ৰুক্মিণীৰ পিতৃ আৰু মাতৃৰ নাম লিখা ঠিক আছে মইত ৰাখিবা টু মাৰ্কছৰ প্ৰশ্ন আহিছিলে তোমালোকৰ টু থাউজেণ্ড নাইণ্টিনত আহিছিলে মইত ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট হে চ' এতিয়া পৰৱৰ্তী প্ৰশ্ন কৈ আছোঁ পৰৱৰ্তী প্ৰশ্ন হৈছে এইটো টু মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিলে যে লীলাৱতী আৰু মানে মডৰ্ণ মঞ্জুৰী কোন আছিল তোমালোকে লিখিবা আনচাৰ যে লীলাৱতী আৰু মডৰ্ণ মঞ্জুৰী আছিল ৰুক্মিনীৰ সখীয়েক ঠিক আছে আৰু প্ৰশ্নটো অকণমান ঘূৰাই দিয়ে মানে প্ৰশ্নটো কিদৰে আহিছিলে মই কৈ দিওঁ প্ৰশ্নটো আহিছিলে যে ৰুক্মিণীৰ সখীয়েক দুগৰাকীৰ নাম লিখা ছাৰ ৰুক্মিনীৰ সখীয়েক দুগৰাকীৰ নাম হৈছে লীাৱতী আৰু মদন মঞ্জুৰী মন ৰাখিবা আৰু ওৱান মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিব পাৰে যে লীলাৱতী কোন বা মদন মঞ্জুৰী কোন তোমালোকে লিখিবা যে লীপতী আৰু মদন মঞ্জুৰী হৈছে ৰুক্মিনীৰ সখীয়েক ঠিক আছে পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ পৰৱৰ্তী প্ৰশ্ন হৈছে ৰামৰ বন আগমন পাৰ্টীৰ লেখক কোন ৰামৰ বন আগমন পাৰ্টীৰ লেখক হৈছে ৰঘুনাথ মহন্ত আৰু মই কৈ দি আছোঁ এই এই গোটেই প্ৰশ্নৰ উত্তৰবোৰ তোমালোকক মই মানে তৃতীয়খন কাক ঠিক আছে ফ'ৰ্থ ছেমিষ্টাৰৰ বি এ ফৰ্থ ছেমিষ্টাৰৰ অসমীয়া অনাৰ্চৰ তৃতীয়খন কাকত অসমীয়া গদ্য সাহিত্যৰ পৰা প্ৰদান কৰি আছোঁ ঠিক আছে তৃতীয়খন কাকতৰ হয় প্ৰশ্ন উত্তৰ গোটেইখিনি গতিকে একদম শেষলৈকে চাই যোৱা গোটেই মানে একদম দৰকাৰী প্ৰশ্ন উত্তৰ হয় এইবোৰ আৰু লং কুৱেশ্যন এনচাৰো আছে পৰীক্ষাত আহিবলগীয়া আৰু তোমালোকক মই কৈ দিওঁ তোমালোকে গোটেই প্ৰশ্নৰ উত্তৰ কৰাৰ চেষ্টা কৰিব ঠিক আছে আৰু এনচাৰবোৰ পইণ্টত লিখাৰ চেষ্টা কৰিবা পইণ্টত লিখিলে নম্বৰ ভাল উঠে মই দৰকাৰী কথা গোটেই কৈ দি আছোঁ তোমালোকে চিন্তা নকৰিবা চোৱা ৰামৰ বন আগমন পাৰ্টীৰ লেখক মই কৈ দিলোঁ ৰঘুনাথ মহন্ত তাৰপিছত ৰঘুনাথ মহন্তৰ পিতৃৰ নাম কি এনচাৰ হৈছে কৃষ্ণনাথ ৰঘুনাথ মহন্তৰ পিতৃৰ নাম কৃষ্ণনাথ মন ৰাখিব দেই তাৰপিছত ভট্টদেৱে মানে ভট্টদেৱৰ মানে কেতিয়া জন্ম হয় ভট্টদেৱৰ পোন্ধৰশ আঠাৱন্ন খ্ৰীষ্টাব্দত জন্ম হয় মত ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট দেই তাৰপিছত পৰৱৰ্তী প্ৰশ্নটো মই কৈ দিওঁ তোমালোকৰ পৰীক্ষাত আহি গৈছিলে পুৰণি কুৱেশ্যন পেপাৰত যে ভট্টদেৱৰ প্ৰকৃত নাম কি প্ৰশ্নটো প্ৰায় আহে আৰু আমি সকলোৱে জানো এন্সাৰটো যে বৈকুণ্ঠ নাথ ভাগৱত ভট্টাচাৰ্য দেই মত ৰাখিবা কিছুমানে বৈকুণ্ঠ নাথ ভট্টাচাৰ্য কয় আৰু কিছুমানে বৈকুণ্ঠ নাথ ভাগৱত ভট্টাচাৰ্য কয় তোমালোকে এন্সাৰ লিখিবা বৈকুণ্ঠ নাথ ভাগৱত ভট্টাচাৰ্য দেই মত ৰাখিবা তাৰপিছত অসমীয়া গদ্য সাহিত্যৰ জন্মদাতা বুলি কাক কোৱা হয় ভট্টদেৱকে কোৱা হয় ঠিক আছে এই দুটা প্ৰশ্ন প্ৰায় আহে মনত ৰাখিবা অসমীয়া গদ্য সাহিত্যৰ জনক কোন বা জন্মদাতা কোন ভট্টদেৱ আৰু এটা কথা কৈ দিওঁ ভট্টদেৱৰ গুৰু কোন আছিলে দামোদৰদেৱ এই প্ৰশ্নটো মানে পৌৰণীয়া কুৱেশ্যন পেপাৰত আহি গৈছিল সেইকাৰণে ক'লোঁ মই পৰৱৰ্তী প্ৰশ্ন যে চন্দ্ৰ ভাৰতী কোন চন্দ্ৰভাৰতী হৈছে ভট্টদেৱৰ পিতৃৰ নাম ঠিক আছে মনত ৰাখিবা তাৰপিছত প্ৰশ্ন এটা সোধে প্ৰশ্নটো অকণমান মানে ঘূৰাই কেনে সোধে অকণমান বেলেগকৈ সোধে যে ব্যাসকোজি সত্ৰ কোনে স্থাপন কৰিছিল এন্সাৰ ভট্টদেৱে স্থাপন কৰিছিল কিন্তু কেতিয়াবা কেতিয়াবা এইদৰে সোধে যে ভট্টদেৱে স্থাপন কৰা সত্ৰৰ নাম কি আছিলে ব্যাসকুচি সত্ৰ ঠিক আছে মনত ৰাখিবা ব্যাসকুচি সত্ৰ আছিলে ভেৰি ভেৰি ইম্পৰটেণ্ট আৰু প্ৰশ্নটো পৌনিক কুৱেশ্যন পেপাৰত আহি গৈছিলে মানে পৰৱৰ্তী প্ৰশ্ন পৰৱৰ্তী প্ৰশ্ন হৈছে ৰঘুনাথ মহন্তৰ দ্বিতীয় ৰচনা কি আছিলে চোৱা ৰঘুনাথ মহন্তৰ দ্বিতীয় ৰচনা আছিলে উদ্ভুত ৰামায়ণ দেই মনত ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট যে প্ৰশ্নটো পৌৰণিক কুৱেশ্যন পেপাৰত আহি গৈছিলে ৰঘুনাথ মহন্তৰ দ্বিতীয় ৰচনা কি আছিলে উদ্ভুত ৰামায়ণ মনত ৰাখিবা তাৰপিছত ৰঘুনাথ মহন্তৰ মানে সৰ্বশ্ৰেষ্ঠ ৰচনা কি ৰঘুনাথ মহন্তৰ সৰ্বশ্ৰেষ্ঠ ৰচনা হৈছে কথা ৰামায়ণ মনত ৰাখিবা দেই কথা ৰামায়ণ ৰঘুনাথ মহন্তৰ শ্ৰেষ্ঠ ৰচনা মই আৰু এটা কথা কৈ দিওঁ ইতিমধ্যে মই তোমালোকক ৰঘুনাথ মহন্তৰ ওপৰত প্ৰশ্ন দেখুৱাই দিছোঁ চোৱা যে ৰামৰ বন আগমন প্ৰাৰ্থীৰ লেখক কোন আছিলে ৰঘুনাথ মহন্তই আছিলে ঠিক আছে মনত ৰাখিবা ৰঘুনাথ মহন্তৰ পিতৃৰ নাম কি আছিলে কৃষ্ণনাথ এতিয়া মই ৰঘুনাথ মহন্তৰ মই কৈ আছিলোঁ যে ৰঘুনাথ মহন্তৰ দ্বিতীয় ৰচনা কি আছিলে ছ ৰঘুনাথ মহন্তৰ দ্বিতীয় ৰচনা আছিলে উদ্ভুত ৰামায়ণ ঠিক আছে মনত ৰাখিবা অদ্ভুত ৰামায়ণ আৰু ৰঘুনাথ মহন্তৰ সৰ্বশ্ৰেষ্ঠ ৰচনা কি আছিলে কথা ৰামায়ণ ঠিক আছে কথা ৰামায়ণ আছিলে তেওঁৰ মানে সৰ্বশ্ৰেষ্ঠ ৰচনা মনত ৰাখিবা আৰু অদ্ভুত ৰামায়ণৰ ৰচক কোন আছিলে ৰঘুনাথ মহন্তই আছিলে আৰু অদ্ভুত ৰামায়ণ আছিলে তেওঁৰ দ্বিতীয় ৰচনা ঠিক আছে আৰু তাৰপিছত পৰৱৰ্তী প্ৰশ্ন শত্ৰুঞ্জয় পুথি ৰচক কোন শত্ৰুঞ্জয় পুথিৰ ৰচকো ৰঘুনাথ মহন্তই হয় আৰু ৰঘুনাথ মহন্তৰ পৰা হ'বলগীয়া গোটেই প্ৰশ্ন দি দিছোঁ তোমালোকে পৰীক্ষাত এইবোৰৰ ভিতৰতে পাবা বেলেগত তোমালোকে চাব নালাগে ঠিক আছে এইখিনি চাই হ'ব ৰঘুনাথ মহন্তৰ ওপৰত মানে এইকেইটা শ্বৰ্ট কুৱেশ্যনৰ ভিতৰত তোমালোকে ৰঘুনাথ মহন্তৰ ওপৰত শৰ্ট কুৱেশ্যন পাবাই যে শত্ৰুঞ্জয় পুথিৰ ৰচক কোন ৰঘুনাথ মহন্তক কেতিয়াবা ঘূৰাই দিব যে ৰঘুনাথ মহন্তই মানে ৰচনা মানে ৰচনা কৰা মানে পুথিখনৰ নাম কি আছিলে শত্ৰুঞ্জয় ঠিক আছে শত্ৰুঞ্জয় পুথি তাৰপিছত অদ্ভুত ৰামায়ণ কোনো ৰচনা কৰিছিলে মই ইতিমধ্যে কৈ দিলোঁ যে অদ্ভুত ৰামায়ণ ৰঘুনাথ মহন্ত ৰচনা কৰিছিলে আৰু অদ্ভুত ৰামায়ণ তেওঁৰ দ্বিতীয় ৰচনা তোমালোকে দেখা পাইছা মই কৈ দিছো ইতিমধ্যে তাৰপিছত পৰৱৰ্তী প্ৰশ্ন যে ৰঘুনাথ মহন্তৰ শেষ বয়সৰ ৰচনা কি ৰঘুনাথ মহন্তৰ শেষ বয়সৰ ৰচনা হৈছে কথা ৰামায়ণ ঠিক আছে মনত ৰাখিবা কথা ৰামায়ণ ৰঘুনাথ মহন্তৰ শেষ বয়সৰ ৰচনা মনত ৰাখিবা ঠিক আছে কথা ৰামায়ণ মনত ৰাখিবা আৰু কথা ৰামায়ণ তেওঁৰ সৰ্বশ্ৰেষ্ঠ ৰচনা বুলি মই ইতিমধ্যে কৈ দিছোঁ তোমালোকে দেখা পাইছাই যে ৰঘুনাথ মহন্তৰ শেষ বয়সৰ ৰচনা কি কথা ৰামায়ণ আৰু কথা ৰামায়ণ তেওঁৰ সৰ্বশ্ৰেষ্ঠ ৰচনা দেই পৰীক্ষাত প্ৰশ্নটো সোধে কথা ৰামায়ণৰ কেইটা কাণ্ড পোৱা যায় কথা ৰামায়ণৰ চাৰিটা কাণ্ড পোৱা যায় মনত ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু কথা ৰামায়ণ তেওঁৰ কিন্তু সৰ্বশ্ৰেষ্ঠ ৰচনা মই বাৰে বাৰে কৈছোঁ ইম্পৰ্ট কাৰণে মই দুই তিনিবাৰকৈ ৰিপিট কৰি কৰি দি আছোঁ আৰু এটা কথা যে আমি ৰঘুনাথ মহন্তৰ দ্বিতীয় ৰচনা পাইছোঁ যে দ্বিতীয় ৰচনা হৈছে ৰঘুনাথ মহন্তৰ অদ্ভুত ৰামায়ণ তেওঁৰ দ্বিতীয় ৰচনা কিন্তু প্ৰথম ৰচনা কি প্ৰথম ৰচনা হৈছে শত্ৰুঞ্জয় ঠিক আছে ৰঘুনাথ মহন্তৰ প্ৰথম ৰচনা শত্ৰুঞ্জয় মনত ৰাখিবা এতিয়া পৰৱৰ্তী প্ৰশ্ন ওলাইছোঁ পৰৱৰ্তী প্ৰশ্ন হৈছে এই প্ৰশ্নটো এই দুটা প্ৰশ্ন তোমালোকে পৰীক্ষাত পাবা যিকোনো এটা আৰু কেতিয়াবা কেতিয়াবা দুটাই দি দিয়ে যে অংকীয়া নাটৰ বৈশিষ্ট্য কি ইতিমধ্যে আমি অংকীয়া নাটৰ বৈশিষ্ট্য আমি পাইছোঁ তোমালোকেও জানা যে অংকীয়া নাটৰ প্ৰধান বৈশিষ্ট্য আৰু ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন যে অংকীয়া নাটৰ বৈশিষ্ট্যসমূহ হৈছে সূত্ৰধাৰৰ প্ৰাধান্য গীতি ধৰ্মিতা ব্ৰজাৱলী ভাষাৰ প্ৰয়োগ লয়যুক্ত গদ্যৰ ব্যৱহাৰ এইবোৰ হৈছে অংকীয়া নাটৰ প্ৰধান বৈশিষ্ট্য তোমালোকে টু মাৰ্কছৰ প্ৰশ্ন হিচাপে অংকীয়া নাটৰ বৈশিষ্ট্য পাবাই পৰীক্ষাত ঠিক আছে চ' তাৰপিছত অংকীয়া নাটত মানে সূ সূত্ৰধাৰৰ মানে কাৰ্যাৱলী কেনেধৰণৰ মানে প্ৰশ্নটো এনেকৈ দিব চোৱা মানে এনেকৈ দিয়ে আৰু পুৰণি কুৱেশ্যন পেপাৰত মানে ডাইৰেক্ট প্ৰশ্ন আহিছিলে যে মানে সূত্ৰধাৰত দুটা কাৰ্য উল্লেখ কৰা অৰ্থাৎ মানে অংকীয়া নাটত সূত্ৰধাৰৰ কি কি কাম কৰে অৰ্থাৎ কি কি কাৰ্যৱলী সেই সম্পৰ্কে আলোচনা কৰিবলৈ টু মাৰ্কছ থাকে এন্সাৰ হ'ব যে অংকীয়া নাটত সূত্ৰধাৰৰ কাৰ্যাৱলী বা কাৰ্য হ'ল যে ক নান্দি আৰু প্ৰাৰম্ভিক ভতিমাৰ আবৃত্তি আৰু তাৰ লগে লগে মানে ভক্তি জ্ঞাপক নৃত্য কৰে আৰু স সংগীতৰ লগত কথা পতাৰ চলেৰে নাটৰ নাম আৰু অভিনয় দৰ্শনৰ মানে ফল ব্যাখ্যা কৰে এই দুটা মানে সূত্ৰৰ ধৰা প্ৰধান কাৰ্য মনত ৰাখিবা এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন এতিয়া আহিছোঁ লং কুৱেশ্যন এনচাৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু প্ৰশ্নটো তোমালোকে শংকৰদেৱৰ নাটকৰ বৈশিষ্ট্যৰ ওপৰত প্ৰশ্ন পাবাই যিহেতু তোমালোকে মানে তোমালোকে শংকৰদেৱৰ ওপৰত আগতেও পাই আহিছিলা গতিকে গম পাইছে শংকৰদেৱৰ ওপৰত তোমালোকে প্ৰশ্ন এটা পাবাই আৰু যিহেতু অসমীয়া গদ্য সাহিত্যৰ ওপৰত মানে তোমালোকৰ পেপাৰখন হয় গতিকে শংকৰদেৱৰ নাটৰ বৈশিষ্ট্যসমূহ ংকি আছিলে শংকৰদেৱৰ অংকীয়া নাটত কি পোৱা গৈছিলে যে গদ্যৰ মানে অকণমান আভাস পোৱা গৈছিলে অংকীয়া নাটৰ গদ্য যদিও শংকৰদেৱৰ অংকীয়া নাটৰ গদ্যক প্ৰকৃত গদ্য খাদ্য বুলি কোৱা নহয় আৰু কিয় নহয় কিয়নো সেই গদ্য আছিলে কিছু পৰিমাণে কাব্যিক ধৰ্মিত আৰু লয়যুক্ত গদ্য আছিলে সেয়েহে প্ৰকৃত গদ্য খাদ্যৰ জনক ভট্টদেৱকহে কোৱা হয় ঠিক আছে মনত ৰখিবা এতিয়া শংকৰদেৱৰ নাটৰ বৈশিষ্ট্যবোৰ কি কি আলোচনা কৰা পুৰণি কুৱেশ্যন পেপাৰত আহি গৈছিলে ফাইভ মাৰ্কছৰ প্ৰশ্ন হিচাপে তোমালোকে দেখিব পাৰিছা যে মই আগতেই কৰিছিলোঁ ভিডিঅ'টোৰ আৰম্ভণিতে কৰিছিলোঁ যে তোমালোকে যিমান পাৰা এন্সাৰবোৰ পইণ্টত লিখাৰ চেষ্টা কৰিবা পইণ্টত লিখিলে নম্বৰ ভাল উঠে চোৱা সেইকাৰণে মই আনচাৰটো পইণ্টত দিছোঁ এনচাৰ চোৱা যে অসমীয়া জাতীয় জীৱনৰ এগৰাকী আগকাৰীৰ ব্যক্তি হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ তেওঁক অসমীয়া নাট্য সাহিত্যৰজনক বুলি কোৱা হয় দেই মনত ৰাখিবা শংকৰদেৱক কোৱা হয় অসমীয়া নাট্য সাহিত্যৰজনক আৰু ভট্টদেৱক কোৱা হয় অসমীয়া গদ্য সাহিত্যৰজনক তলত তেওঁৰ অৰ্থাৎ শংকৰদেৱৰ নাটকৰ বৈশিষ্ট্য সম্পৰ্কে আলোচনা কৰা হ'ল চোৱা শংকৰদেৱৰ নাটকসমূহৰ সৰহভাগেই দশম স্কন্ধ ভাগৱতৰ ভেটিত প্ৰতিষ্ঠিত ঠিক আছে একমাত্ৰ ৰাম বিজয় নাটকখনিৰ বিষয়বস্তুহে ৰামায়ণৰ পৰা আহৰণ কৰা হৈছে মনত ৰাখিবা দেই তাৰপিছত তেওঁৰ নাটকবোৰত সাধাৰণতে দুটাকৈ নান্দি শ্লোক ব্যৱহাৰ কৰা হয় মনত ৰাখিবা ঠিক আছে গতিকে এইবোৰ হৈছে শংকৰদেৱৰ নাটৰ প্ৰধান বৈশিষ্ট্য তোমালোকে পাঁচটা বৈশিষ্ট্য লিখি ল'বা ধুনীয়াকৈ প্ৰশ্নটো তোমালোকে অকণমান যদি ঘূৰাই দিয়ে অকণমান বেলেগকৈ যদি দিয়ে যে শংকৰদেৱৰ নাট সম্পৰ্কে বা বা শংকৰদেৱৰ নাটৰ প্ৰধান বিশেষত্বসমূহ আলোচনা কৰা বা শংকৰদেৱৰ নাটৰ প্ৰধান লক্ষণসমূহ আলোচনা কৰা তেতিয়াও তোমালোকৰ মানে একেই উত্তৰ লিখিলেই হ'ব এই উত্তৰটো লিখিলেই হ'ব ঠিক আছে আৰু মই ভিডিঅ'টোৰ আধানম্ভিত কৈছিলোঁ যে তোমালোকক ফাইভ এণ্ড টেন মাৰ্ক্সৰ পৰীক্ষাত আহিবলগীয়া লং কুৱেশ্যন আনচাৰখিনি প্ৰদান কৰিম গতিকে ফাইভ এণ্ড টেন মাৰ্কছৰ লং কুৱেশ্যন আনচাৰখিনি লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ ঠিক আছে ডেছক্ৰিপশ্যন গৈ তোমালোকে চাই চাই লিখিব পাৰিবা ফাৰ্ষ্ট পেপাৰৰ পৰা আহিবলগীয়া মানে মই প্ৰায়ে দি দিছোঁ ফাইভ এণ্ড টেন মাৰ্ক্সৰ লং কুৱেশ্যন ওৱান আৰু টু মাৰ্ক্সতো কুৱেশ্যন আছে গতিকে তোমালোকে ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাই চাই গোটেই প্ৰশ্নটো লিখি ল'বা ঠিক আছে গোটেইখিনি আছে তাৰ লগতে এডুকেশ্যন পাছ কৰোঁ আছে মই ভিডিঅ' বনাইছিলোঁ ডিছক্ৰিপশ্যনৰ লিংক পাই যাবা গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ আজি ভিডিঅ'টো আমি ইয়াতে সামৰিছোঁ